तो আজি ছাত্রছাত্রীসকল তোমালোক কেনেকুৱা আছা আশা ৰাখিছো ভালে আছা আৰু এই লকডাউনৰ ভিতৰত তোমালোক হয়তো ঘৰতেই আছা কত বাহিৰলৈ যোৱা নাই এনেকৈ ঘৰলৈ থাকিবা আৰু এই ভিডিও বিলাক চাই চাই পঢ়ি থাকিবা তো আজি মই তৃতীয় শ্রেণীৰ ছাত্রছাত্রীসকলৰ কাৰণে এটা লেসন লৈ আইছো তো মই আজি তৃতীয় শ্রেণীৰ ইংৰাজী পঢ়াম তো প্রথমতে মই খচিপত্ৰটো দেখিলাম খচিপত্ৰত কি আছে ইয়াতে আমাৰ 8টা লেসন আছে তাৰ ভিতৰত যে প্ৰথম আৰু দ্বিতীয় লেসনটো ফার্স্ট ইউনিটৰ হৈ গৈছে এতিয়া তৃতীয় আৰু চতুৰ্থ লেসন আমি এইটো পঢ়াৰ কাৰণে চেষ্টা কৰিম তো তৃতীয় লেসনত কি আছে এ ব্ৰেভ জেনারেল ঠিক আছে আমাৰ এই তৃতীয় পাঠটো হৈছে ব্ৰেভ জেনারেল তো এইটো কিমান নম্বৰ পৃষ্ঠাত আছে এইটো আছে 36 নম্বৰ পেজত तो बोला आमी 36 नंबर पेज লৈ গুছি যাও डायरेक्ट तो ইয়াতে 36 नंबर পেজত আমি কি দেখা পাইছো ইয়াতে সোয়া এ ব্ৰেভ জেনারেল বুলি লিখা আছে তো এ ব্ৰেভ জেনারেল আৰু ইয়াতে কিছুমান ছবি দিয়া আছে এই ছবিটো চাই তোমালোক কিবা আইডিয়া কৰিব পাৰিছা না যে আমি কিহৰ গল্প কৰি আছো বা কিহৰ কাহিনী এটা পঢ়িবলৈ লৈছো আচ্ছা তো আমি এটু এটা বীরত্বর কাহিনী হয় বীরত্ব তা ব্ৰেভ জেনারেল মানেই হইছে যে হাহখী সেনাপতি এ ব্ৰেভ জেনারেল যে হাহখী সেনাপতি তাই ইয়াতে হাহখী সেনাপতিজন কোন ইয়াতে হাহখী সেনাপতি বুলি লাচিত বৰফুকনক কোৱা হৈ আছে যে তোমালোক তো লাচিত বৰফুকনৰ নাম জানায়ে যে তেখেতজন খুব ভালো জন হেৰি আছিল কি কয় সেনাপতি আছিল তো তোমালোক নিশ্চয় জানা যে ইমান হাওখী আছিল আৰু ইমান মানে খত আছিল মানুহজন যে নিজৰ দেশত ৰক্ষা কৰাৰ কাৰণে তেওঁ নিজৰ মমায়েকক মানে এৰা নাই তেওঁ নিজৰ মমায়েকৰ শিৰচ্ছেদ কৰিছিল কাৰণ কি আছিল যে দেশত শত্ৰুয়ে আক্ৰমণ কৰিব এতিয়া এটা বাউন্ডাৰী ওয়াল দিয়াৰ কাৰণে কই আছিল কিন্তু সেই সময়মতে হেতু কমপ্লিট হোৱা নাছিল সেই কাৰণে তেওঁ নিজৰ মমায়েকৰ শিৰচ্ছেদ কৰি দিছিল তে এটু হৈছে এটা বীৰত্বৰ কাহিনী তথাপি এতিয়া আমি পাঠটোত পঢ়িম যে পাঠটোত কি দিয়া আছে তো ইয়াতে কি দিয়া আছে ওয়ার্কিং পেয়ার্স আচ্ছা সে হোৱাট ইউ সি ইন দি পিকচাৰ যে তোমালোক এটু ছয় মই কৈ দিলু যদিও এটু তোমালোক কবা এটু সে হোৱাট ইউ সি ইন দিস পিকচাৰ যে ছবিটো তোমালোক কি দেখিব পাৰিছা টেল ইওর ফ্ৰেণ্ডছ হোৱাট ইউ নো এবাউট লাচিত বৰফুকন তুমি তোমালোকৰ বন্ধুসকলৰ লগত শেয়ার কৰিবা যে তোমালোক লাচিত বৰফুকনৰ বিষয়ে কি জানিব পাৰা তা তোমালোক এটা কাম কৰিবা এতিয়া গুগলত তোমালোক সবে ইন্টারনেট ইউজ কৰিব পাৰা সবে অলপকে জানি লবা যে লাচিত বৰফুকন কোন আছিল গুগলত মাৰি চাবা অকলে লাচিত বৰফুকন উইকিপিডিয়া বুলি মাৰি চাবা তেতিয়া কি হ'ব লাচিত বৰফুকনৰ যেটো কাহিনী বা লাচিত বৰফুকন কোন আছিল এটো ডিটেইলস জানিব পাৰিবা ঠিক আছে তো বেছি কথা নকয় এই পাঠটো আৰম্ভ কৰো আমি এসোয়া আমার কি আছে লেটস রিড দি স্টোরি এ ব্ৰেভ জেনারেল যে আমি কি এই ব্ৰেভ জেনারেল যেটো পাঠ আছে আমি এটু আৰম্ভ কৰিম কি আছে ইন দি ডেজ অফ কিং চক্ৰধ্বজ সিংহ এটা কি আছিল চক্ৰধ্বজ সি এইচ এ কে आर ए चक्र डी एच डब्ल्यू ए जे चक्रध्वज सिंह एस आई एन जी एच ए तो की नाम चक्रध्वज सिंह इन द डेज ऑफ किंग चक्रध्वज सिंह द वेस्टर्न पार्ट ऑफ हिज किंगडम वाज अंडर द मुगल्स हाँ क्या से जे इन द डेज ऑफ चक्रध्वज सिंह जे जेतिया चक्रध्वज सिंह रजा हुई आसिल The western part of his kingdom. Western माने पश्चिमिया जितु भाग आसे हेतु माने के मोगलर ए जे मोगलर शासनत আছিল The king had to pay huge sums of money to the Mughal emperor. जे कि the king had to pay जे ए king बुली काक बुझवा हैसे ए चक्रध्वज सिंह बुझो আছে তে চক্ৰধ্বজ সিং had to pay माने चक्रधर सिंहे दिबो लागिसिल ह्यूज साम्स अफ मनी माने बहुत माने बड़ धरनर एटा टकार अंक हे मुघल खाखक दिबो लागे जेतु मुघल शासके हे वेस्टर्न पार्ट टू माने माने अधिकार करि राखिसिल हे कारणे अधिकार स्वरूपे मुघल रजा कि माने मुघल साम्राज्य कि दिबो लागिसिल बहुत माने टका पैसा दिबो लागिसिल हि डिसाइडेड ইয়াতে হি বুলি কাক বুজা হয়েছে এই চক্রধ্বজ সিংহ নামৰ ৰজাজনকে বুজাইছে হি ডিসাইডেড টু ফাইট দি মুঘলস এন্ড রিকভার দি লস্ট পার্ট অফ হিজ কিংডম যে তেখেত কি কৰিছে তেখেত চিন্তা কৰিছে যে মই হেতু আকৌ উভতাই আনিম এই মুঘল শাসনৰ পৰা আকৌ উভতাই আনিম যেটো পার্ট আমাৰ মানে যেটো ওয়েস্টার্ন পার্ট যেটো আমাৰ গুছি গৈছে हे तावलोकर हाथोर परा गुसी গৈছে हे पार्टটো আকৌ উভতাই আনিব লাগে তে হে কারণে কি কৰিছিল যে হে কারণে তেওৰ এজন মানে হাওকি সেনাপতি লাগিব আচ্ছা এটো আমি পঢ়ি লও দি কিং নিডেড এ ব্রেভ জেনারেল টু ফাইট দি মুঘলস যে হে ৰজাজনৰ কি কি লাগিছিল এজন মানে হাওকি সেনাপতিৰ দৰকাৰ হাওকি সেনাপতি এতিয়া যিকোনো সেনাপতি হলে তো নহব এতিয়া হাওকি এজন সেনাপতি দরকার যিয়ে মানে সেই মুঘল সাম্রাজ্যৰ লগত মানে কি যুদ্ধ কৰিব পৰা এনেকুৱা এজন মানে মানে সেনাপতি লাগিব তা এতিয়া কি আছে যে যিকোনো যেহেতু নহব সেই কাৰণে আমি পৰীক্ষা কৰি লব লাগিব সেই ৰজাজনে পৰীক্ষা কৰি লব কেনেকৈ পৰীক্ষা কৰে হ্যাঁ এটো আমি এতিয়া চাম দি হি সিলেক্টেড লাচিত এজ দি বৰফুকন অর দি জেনারেল তে হি সেই ৰজাজনে কি লাচিতক মানে বৰফুকন হিচাপে বৰফুকন মানে হৈছে দি জেনারেল মানে সেনাপতি বৰফুকন মানে সেনাপতি তা আমি হেতু সদায় জানো যে লাচিত বৰফুকন এনে হয়তো টাইটেল এটো টাইটেল হয় কিন্তু হেতু বৰফুকন মানে একচুয়ালি হৈছে আমাৰ সেনাপতি আচ্ছা বৰফুকন এজ দি জেনারেল আচ্ছা বাট বিফোর সেন্ডিং হিম টু দি ব্যাটলফিল্ড দি কিং ওয়ান্টেড টু টেস্ট হিম but মানে কিন্তু কি আছে before sending him to the battlefield battlefield মানে যুদ্ধক্ষেত্র তে যুদ্ধক্ষেত্রত পঠোৱাৰ আগতে তে এতিয়া টেস্ট কৰি লব লাগিব যে তেখেত উপযুক্ত সেনাপতি হয় না নহয় তে সেই কাৰণে কি কৰিছে সেই ৰজাজনে সেই পঠোৱাৰ আগতে এটা পৰীক্ষা কৰিছে the king wanted to test him যে সেই ৰজাজন কি সেই লাচিতক কি পৰীক্ষা কৰিব বিচাৰিছে যে তেও উপযুক্ত হয় না নহয় আচ্ছা এতিয়া আমি আহু তৃতীয় প্যারাগ্রাফ এটা আমি প্রথম প্যারাগ্রাফ দ্বিতীয় প্যারাগ্রাফ আৰু এতিয়া যাও তৃতীয় প্যারাগ্রাফ দি কিং কল্ড লাচিত টু হিজ চেম্বার দি কিং কল লাচিত টু হিজ চেম্বার এতিয়া চেম্বার মানে হে রাজ দরবার বুলি কয় যেটো মানে ৰাজসভাত মাতিলে দি কিং কল লাচিত টু হিজ চেম্বার মানে হে ৰাজসভালৈ মাতিলে रजाक मातिले ओ सॉरी लाचितक हे रजाजने हे তেওৰ ৰাজসভাত মাতিলে लाचित नेल डाउन बिफोर द किंग नेल डाउन तो तुमलक জানাই तुमलक মাঝে মাঝে হয়ও থাকা হয় না নাই কেতিয়াও পঢ়া না পাৰিলে হে নেল ডাউন হোৱা না আমি এটা ভুল কৰো নীল ডাউন বুলি কও সদায় নীল ডাউন বুলি কৈ থাকো আসলতে কিন্তু এটো নীল ডাউন নহয় আসলতে এটো নেলড ডাউন nail down ऐसा याते लिखा से nailed down ऐसा याते nail down बोली लिखा से ठीक है सर कोनो कथा न होए भूल सबोरा होबो पड़े तो मैं खुद राय दिलू nail down अच्छा लाचित nail down before the king जे आठुकारी बोई पोरीले हे लाचिते की कोरी से हे रोजार रोसरत जाए आठुकारी बोई पोरी से अच्छा At the moment at an attendant rushed into the royal chamber and took off Lachit's turban. क्या से जे at that moment माने हे हुमत at that moment माने कि हे हुमत at an attendant माने attendant माने जिकोना एजन माने कर्मचारी an attendant rushed माने राज कर्मचारी हबो attendant rushed into the royal chamber जे हे दौरिया हिल ए माने हे मानुजन की करिसे हे चेम्बरत माने हे রাসসভালই দৌড়ে আইছে আর কি করিছে and took up Lachit's turban যে টারবান মানে তো তোমরা লোক জানায় টারবান মানে হইছে কি পাগড়ি যে আগতে কিন্তু রাজা বা যে কোনো মানুষে পাগড়ির ব্যবহারটা করেছিল পাগড়ি মাথাত পাগড়িটো লাগাইছিল হ্যাঁ আর রাষ্ট্রপত জিহকলে যায় তে লোক পাগড়িটো মানে ধর এক প্রকার বাধ্যতামূলক আছিল তে যে কিনা হোক এই লাচিতর এটা পাগড়ি আছিল আচ্ছা this was a great insult to Lachit যে কি কইছে সেই মানুজনে এই লাচিতর যেটু পাগড়ি আছিল হেটু মানে লই গুছি গইছে এই পাগড়িটো লই গুছি গইছে এতিয়া সোয়া তোমালোকৰ মুৰত যদি কিবা থাকে সেই হেটু যদি কোনবা লই গুছি যায় তোমালোকৰ এটা মানে ইনসাল্ট হবনে নাই তে সেই কাৰণে এই লাচিতও কি কৰিছে this was a great insult to Lachit তার মানে কি this was মানে এই যে পাগড়িটো যে লই গুছি গইছে হেটু মানে লাচিতৰ কাৰণে এটা অপমানজনক এটা কথা হৈছে যে লাচিতে নিজে নিজকে অপমান বোধ করিলে যে মোক রাষ্ট্রবলে আনি এতিয়া সকলৰ অসৰতে মোর পাগড়িটো লৈ গলে তে এটো এটা নিজৰ আত্মসম্মানত লাগিছে লাচিতৰ যেহেতু এজন মানে ডাঙৰ মানুহ সেনাপতি এজন তেওৰ এনেকুৱা কৰিছে সেই কাৰণে তেওৰ আত্মসম্মানত লাগিছে যে হি বিকাম ভেরি এংরি তে এংরি মানে কি এংরি মানে খং হ্যাঁ general at a paper Enoka Hose Khongoti boy. The he become very angry. Tao Kub Mane Kongyal Higol with the attendant. Hey Mane attendant Mane, hey Rokijonor Mane Manu, hey Manujonor Prat Kub Kongorise. It has Chani number paragraph of the man ran to the king's throne. Achaki, the man ran to the king's throne. King throne mane Rajar Hingakhon. Throne mane Hingakhon. Acha, the man ran to the king's throne. Je hey Manujanaki Rajar Hingakhonor Osorod Guse. দৌড়ি সিংহাসনৰ ওচৰত গৈছে and stood behind it যে সিংহাসনৰ পিছফালে যাই লুকাই পৰিছে তে লুকোৱাৰ কাৰণটো কি জানে সেই মানুহজন জানে যে লাচিতৰ যদি সেই মানে পাগৰিটো লৈ লোৱা হয় লাচিতৰ খং উঠিব পাৰে আৰু হাতত তো তলোৱাৰ থাকেই তলোৱাৰ যদি কিবা শিৰচ্ছেদ কৰি দিয়ে সেই কাৰণে তেও মানে ৰাজাৰ পিছফালে গৈছে আচ্ছা লাচিত ran towards him in great anger হ্যাঁ লাচিতে কি কৰিছে যে হেই তেওৰ পিছফালে গুছি গৈছে দৌৰি গৈছে লাচিতক যে তেওঁক মানে শিক্ষা দিয়াৰ কাৰণে বাট দি কিং স্টপড লাচিত মানে কিন্তু ৰজাজনে কি কৰিছে হেই এই লাচিতক ৰব দিলে যে ৰবা এন্ড told him that আৰু ক'লে যে the attendant was only carrying out his order যে সেই মানুজনে কি এই তেওৰ মানে অৰ্ডাৰ যেটো আছিল সেই অৰ্ডাৰটোৱে ফলো কৰিছে যে সেই অৰ্ডাৰটো মানি চলিছে যে ৰজায়ে হেতু কৰিবলৈ দিছিল তাৰ মানে he also told Lachit that he wanted to test if Lachit was brave and had self respect যে he also told তার পিছতো তেও কলে যে লাচিত তেও লাচিত কলে যে he wanted to he মানে ইয়াতে ৰজাৰ কথা কৈছে যে ৰজাই wanted to he wanted to test যে তেও মানে পৰীক্ষা কৰিব বিচাৰিছে if Lachit was brave মানে how he and had self respect মানে আত্মসম্মান যে হি ইমান তমনে হে পাগড়িটো লৈ লৈছে যে তেওৰ যদি আত্মসম্মান না থাকিল হয় তেও হয়তো ৰজাৰ ওচৰত হয়তো ভয় খাই হয়তো তেও সেই মানুহজনৰ ওপৰত একক মানে নকলে হয় কিন্তু যেহেতু ৰজাই দেখিছে যে কি তেও ৰজাৰ ওচৰত ভয় না খাই কি কৰিছে ৰজাৰ ওচৰতে সেই মানুহজনৰ ওপৰতে খং কৰিছে তমনে হেই তেওৰ আত্মসম্মান আছে কাৰণে হে মানে তে এই আত্মসম্মানটো কিহৰ কাৰণে পৰীক্ষা কৰিছে যে আত্মসম্মানটো আছে কাৰণে তেও দেশৰ কাৰণেও মানে সেই আত্মসম্মানটো বজাই ৰাখিব পাৰিব যে দেশৰ কিবা ক্ষতি হলেও তেও হয়তো এই কৰিব সেই কাৰণে ৰজাই পৰীক্ষা কৰিব লৈছে যে আত্মসম্মানটো আছে নে নাই আৰু তেও আৰু হাওখি হয় না নহয় হাওখি এটো কাৰণে কৈ আছে যে ৰজাৰ মানে ৰজাৰ যেটো মহলত সেই ৰজাৰ মহলত মানে সবে খং কৰিব নোৱাৰে হ্যাঁ কিন্তু লাচিতে কি খং কৰি দেখাইছে তাৰ মানে তেওৰ হেতু আত্মসম্মানটো আছে সেই কাৰণে খং কৰিছে আৰু আত্মসম্মানটো দেখাইছে যে তেওৰ পিছফালে দৌৰি দৌৰি তেওঁক মাৰিব গৈছে আচ্ছা দেন দি কিং অ্যাপয়েন্টেড লাচিত as the বৰফুকন তাৰ মানে ৰজাই বুজি পাইছে যে না একদম উপযুক্ত মানুহ আমাৰ সেই এই লাচিতে কি আমাৰ বৰফুকন হিচাপে তাৰ মানে সেনাপতি হিচাপে একদম উপযুক্ত সেই কাৰণে কি কৰিছে যে তেও মানে অ্যাপয়েন্ট কৰিছে অ্যাপয়েন্ট কৰা মানে মানে নিয়োগ কৰা নিয়োগ কৰিছে লাচিতক বৰফুকন হিচাপে নিয়োগ কৰিছে বৰফুকন মানে আগতে কৈছো সেনাপতি আচ্ছা he also presented Lachit with a beautiful sword যে he also presented যে সেই ৰজাই কি কৰিছে লাচিতক এটা খুব ধুনিয়া এটা তলবাৰি দিছে তলবাৰ যেটো দেখিছা এই যে তলবাৰ এটো হৈছে তলবাৰ তোমালোক জানাই হ্যাঁ তেনুকা এটা তলবাৰ মানে ধুনিয়া এটা তলবাৰ মানে তেওঁক দিছে তা নিশ্চয় এই গল্পটো তোমালোকৰ ভাল লাগিছে তোমালোক এই গল্পটো পঢ়ি পঢ়ি হে কিবা আৰু এই গল্পৰ পৰা কিছুমান প্ৰশ্ন আছে তাই প্ৰশ্নবিলাক মই পৰৱৰ্তী নেক্সট যেটো লেসন আছে সেই লেসনত পঢ়াই দিম তোমালোকক বা সেই প্ৰশ্নৰ উত্তৰবিলাক লিখি দিম তোমালোক ভিডিঅ'বিলাক চাই থাকিবা আৰু ইয়াৰ পৰা মই কেইটামান মানে অসমীয়া অৰ্থ লিখি দিব খুজো এ তোমালোক লিখি লোৱা অসমীয়া অৰ্থবিলাক মই এটা বহি লৈ লৈছো অসমীয়া অৰ্থ কি আছে ব্ৰেভ ব্ৰেগ ব্ৰেভ মানে কি হাওখি এবিলাক নোট কৰি লবা তাৰ পিছত আৰু কি আছে কিংডম KINGDOM কিংডম কিংডম মানে কি সাম্ৰাজ্য হা মই ৰখলা আকাৰ বৰগজ্য জপলা সাম্ৰাজ্য তাৰ পিছত আছে আমাৰ ইয়াৰ পৰা এম্পেৰৰ PEROR এম্পেৰৰ মানে মহাৰাজ মহারাজ তার পিছত কঠিন কঠিন বিলাক মই দেখাই আছো ব্যাটেলফিল্ড BATTLEFIELD ব্যাটেলফিল্ড ব্যাটেলফিল্ড মানে যুদ্ধক্ষেত্র যুদ্ধক্ষেত্র তার পিছত আমি ইয়াৰ পৰা পাও টারবান টারবান TURBA টারবান মানে পাগড়ি পাগড়ি টারবান ইনসাল্ট এটা ইনসাল্ট মানে কি INSULT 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 মানে অপমান কৰা অপমান কৰা insult এনলাজে angry angry মানে খং কৰা ANGRY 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 মানে খং কৰা তাৰ পিছত throne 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 মানে সিংহাসন সিংহাসন তাৰপিছত কি আছে ইয়াত পৰা self-respect, RESPECT, self-respect মানে আত্মসম্মান, আত্মসম্মান। তারপিছত আছে আমাৰ sword, এটো শেষ হ'ব আৰু নাই sword, SWORD, sword মানে তলোৱাৰ, ত লয়কাৰ অব্যয়াকাৰ আৰু ৰ। আচ্ছা, তো তোমালোক সেই পাঠটোৰ পৰা সেইখিনি অৰ্থ শিকি লবা। এসো মই আকৌ দেখাই দিয়েছো ভালদৰে, এটো তোমালোক তুলি লবা আৰু এইবিলাক অৰ্থ মই এবাৰ পঢ়াই দিয়েছো। ব্ৰেভ মানে সাহসী, কিংডম মানে সাম্ৰাজ্য, এম্পায়াৰ মানে মহাৰাজ, বেটেলফিল্ড মানে যুদ্ধক্ষেত্ৰ, টার্বান মানে পাগড়ি, ইনসাল্ট মানে অপমান কৰা, angry মানে খং কৰা, throne মানে সিংহাসন, self respect মানে আত্মসম্মান, sword মানে তলোৱাৰ। ঠিক আছে সত মৰমৰ ছাত্রছাত্ৰীসকল, তোমালোক এই এইখিনি পঢ়িবা আৰু নেক্সট অহা যেটো পাঠ হ'ব, অহা যেটো ভিডিও হ'ব, সেই ভিডিওত মই এই তোমালোকৰ সেই এক্টিভিটি বিলাক কৰাই দিম। ঠিক আছে, তোমালোক সেই মতে কৰি লবা, কৰি পঢ়ি লবা। তা এতিয়া যেহেতু লকডাউন চলি আছে, আমাৰ কি কৰিব লাগিব, ঘৰত বহিয়ে পঢ়িব লাগিব, উপায় নাই। এতিয়া আমি ঘৰৰ পৰা ওলাব নোৱাৰো, এখানে তোমালোক ঘৰত বহি আমি দিয়া ভিডিও বিলাক পঢ়ি থাকিবা। ঠিক আছে, তা আৰু তোমালোকক এটা কথা কৈ আছো, তোমালোক কি কৰিবা, মই নেক্সট যেটো ভিডিও দিম হেতু কেনেকে জানিব পাৰিব, মই কেনেকে মানে ভিডিওটো যেতিয়া দিম সেই পাঠৰ, হ্যাঁ তোমালোক কেনেকে জানিব পাৰিবা। তোমালোক এটা কাম কৰিবা, মোৰ যেটো মই ইউটিউব চেনেলত যেটো সেই তলত যেটো ভিডিওৰ তলত দেখিবা লাল ৰঙৰ এটা কি আছে সাবস্ক্রাইব বুলি লিখা আছে, SUBSCRIBE সাবস্ক্রাইব বুলি লিখা আছে, সেই সাবস্ক্রাইব বটনটো দবাই দিবা। হ্যাঁ, তেনেলে সাবস্ক্রাইবড বুলি লিখা আইব আৰু কাখত এটা ই থাকিব, বেল আইকন থাকিব, সেই বেল আইকনটো দবাই দিবা। তেনলে কি হ'ব, মই যেটো নেক্সট ভিডিওটো দিম তোমালোকক সেই পাঠৰ, সেই ভিডিওটো কি হ'ব তোমালোকৰ মোবাইলত নোটিফিকেশন হিচাপে গুছি যাব। হ্যাঁ, তো ঠিক আছে, তোমালোক সেই কামটো কৰিবা আৰু সেই পাঠখিনি ভালদৰে পঢ়িবা আৰু ঘৰতেই থাকিবা, ঘৰত বহিয়ে এটো পঢ়িবা। ঠিক আছে, আজিৰ কাৰণে হেতুৱে তোমালোকৰ লগত দেখা হৈ আছে পৰৱৰ্তী ভিডিওৰ লগত। ঠিক আছে, তোমরা পড়ি থাকা, ভাল থাকা, সুস্থ থাকা।